তুমি চাহ কাপ বনাই হে ক্লাস কৰিবলৈ ওলাই যাবা। বউ পঢ়িবলৈ অনুমতি দিছো যেতিয়া সেইখিনিটো কৰিবই লাগিব। কিন্তু তোমাৰ ক্ষেত্ৰতো যদি দাদাই একেখিনি কৰিবলৈ ওলাই মই মাত মাতিবই লাগিব শ্যাম। মই অন্ধ নহয় মেনক আৰু মুখাবধৰু নহয়। মই সকলো কথা দেখো আৰু শুনো। বিয়া কিন্তু কোনো পাহাৰ খেল নহয়। গটিকে বিয়া যদি পাতিম বুলি ভাবিছ স্টাম্প কাৰ্ড লগাই মনত ৰাখি থ। অপৰাজিতা আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 মিনিটত।